Hello friends, welcome back to my YouTube channel. মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ YouTube চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছো আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আৰু সেই নটিফিকেশ্যনটো হয় আপোনালোকে থাম্বনেলত যি দেখিছে সেইটোৱে হয় যে আসাম APSCৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন 2023-24 সাৰ্কুল অফিচাৰ মানে আসাম লেণ্ড এণ্ড ৰেভিনিউ ছাৰ্ভিচৰ বহুতখিনি ভেকেঞ্চিজ আপকামিং ভেকেঞ্চিজ আহিবলগীয়া আছে কাৰণ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেইটো এনাউন্স কৰিলে ইয়াতে আপোনালোকে দেখিছে নিউজটো এভৰি কনষ্টিটুৱেঞ্চি ইন আসাম টু হেভ আ সাৰ্কুল অফিচাৰ ষ্টেট আসাম চিফ মিনিষ্টাৰ ঠিক আছে অসমৰ প্ৰত্যেকটো লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চিত এজন সাৰ্কুল অফিচাৰ থাকিব হিমন্ত বিশ্ব শৰ্মাই সেইটো এনাউন্স কৰিলে ফুল নিউজটো কৈ আছোঁ Assam Chief Minister Himanta Biswa Sharma on Tuesday announced the total overhaul of the administrative system in Assam and said every legislative assembly constituency will now have a circle officer. আৰু আজি কেইদিনমান আগতে তেওঁ দুদিনৰ আগতে আৰু এটা বস্তু এনাউন্স কৰিছিল যে অসমৰ প্ৰত্যেকখন লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চিত এজন মানে ডিসি আণ্ডাৰত হ'ব এজন ADC থাকিব ঠিক তেনেদৰে এতিয়া এজন সাৰ্কুল অফিচাৰ থাকিব প্ৰত্যেকখন 126টা legislative assembly constituency তো তেনেকে আসাম সিভিল সার্ভিস আৰু আসাম ল্যান্ড এণ্ড ৰেভিনিউজ সার্ভিস মানে সার্কুল অফিচাৰখিনি যেহেতু আজিকালি আসাম ল্যান্ড এণ্ড ৰেভিনিউ সার্ভিসৰ আণ্ডাৰত আহে তো তেনেকে আসাম সিভিল সার্ভিস আৰু আসাম ল্যান্ড এণ্ড ৰেভিনিউ সার্ভিসৰ পোষ্ট অটোমেটিকলি ইয়াতে ক্ৰিয়েট হৈ যায় এইখিনি কৰাৰ লগে তাৰপিছত লিখিছে স্পিকিং এট দ্য 5th DC conference at Tinisukia Sharma said his government decided to streamline the administrative structure in Assam to synchronize both revenue and development works ঠিক আছে তো 5th DC কনফাৰেন্স এখন তিনচুকীয়াত অনগোয়িং হৈ আছে তো তাতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইখিনি কৰিলে যে এডমিনিষ্ট্ৰেটিভ ষ্ট্ৰাকচাৰটো অসমৰ অকণমান চেঞ্জেছ কৰিব ৰেভিনিউ আৰু ডেভেলপমেণ্ট ৱৰ্কৰ ফালে ফ'কাছ কৰিব বেছিকলি আৰু ইয়াতে কৈছে যে এভৰি লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চি ইন আসাম উইল নাও হেভ ওৱান সাৰ্কুল অফিচাৰ দ্য CM said adding that there will be 126 সাৰ্কুল অফিচাৰ্ছ ইন আসাম তো টোটেল প্ৰত্যেকটো লেজিসলেটিভ এছেম্বলিত যদি এজন সাৰ্কুল অফিচাৰ দিয়ে তেতিয়াহ'লে 126জন সাৰ্কুল অফিচাৰ অসমত থাকিব লাগিব তারপরে লিখছে এন্ড দেয়ার উইল বি 2 সার্কুল অফিসার্স ইন এভরি সার্কুল রেভিনিউ এন্ড ডেভেলপমেন্ট ঠিক আছে তো প্রত্যেকটো সার্কুলত দুজনকে সার্কুল অফিসার থাকিব এজন সার্কুল অফিসার রেভিনিউ আৰু এজন সার্কুল অফিসার ডেভেলপমেন্ট তো তাতে দুটা ভাগ হৈ গ'ল ৰেভিনিউ এণ্ড ডেভেলপমেন্ট দুটা বেলেগ হৈ যাব আৰু 2 সার্কুল অফিসার থাকিব প্ৰত্যেকটো সার্কুলত ৰেভিনিউ আৰু ডেভেলপমেন্ট দুজন সার্কুল অফিসার থাকিব ইয়াতে লিখিছে নৰ্মালি উইল ৰেফাৰ টু এ সার্কুল অফিসার এজ ৰেভিনিউ সার্কুল from now on a circle will look after both revenue and development works তো এনে জেনাৰেলি ৰেভিনিউ সার্কুল বুলি কোৱা হৈছিলে কিন্তু এটা ৰেভিনিউ প্লাস ডেভেলপমেন্ট দুটা সার্কুল হ'ব এটা সার্কুলৰ ভিতৰতে তো বেসিক্যালি এজন সার্কুল অফিসার ৰেভিনিউ আৰু এজন সার্কুল অফিসার ডেভেলপমেন্ট তো দুজন হ'ব Sharma said the deputy commissioners will now function as chief secretary of the district and focus on key development parameters ঠিক আছে আৰু এতিয়া ডেপুটি কমিশনাৰ্ছ খিনিয়ে প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ ডেপুটি কমিশনাৰ্ছখিনি মানে ডিচিখিনিয়ে চিফ ছেক্ৰেটাৰী নিচিনাকৈ ডিষ্ট্ৰিক্টখনৰ কি ডেভেলপমেণ্ট পেৰামিটাৰ্ছখিনিৰ ওপৰত ফ'কাছ কৰিব আৰু লিখিছে অল ৱৰ্ক ৰিলেটেড টু দি ডিষ্ট্ৰিক্ট will now be communicated to them directly by the line ministers আৰু যিমানখিনি ডিষ্ট্ৰিক্টখনৰ যিমানখিনি ৱৰ্ক থাকে কাম থাকে সেইখিনি গোটেইখিনি ডেপুটি কমিশনাৰখিনিক কমিউনিকেট কৰিব লাইন মিনিষ্টাৰখিনিৰ থ্ৰুৱেদি আৰু লিখিছে দ্য ডেপুটি কমিশনাৰ্ছ উইল নাও বি এছিষ্টেড বাই 3 ADs তো এজন ডেপুটি কমিশনাৰ 3জন এডিশ্যনেল ডেপুটি কমিশনাৰে এছিষ্ট কৰিব ৰেভিনিউ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ছ'চিয়েল ৱেলফেয়াৰ চিফ মিনিষ্টাৰ ছেইড তাৰপিছত লিখিছে গাৰ্ডেন মিনিষ্টাৰ টু ফাংচন এজ চিফ মিনিষ্টাৰ অফ দি ডিষ্ট্ৰিক্ট শৰ্মা ছেইড এডিং ডেট ডিষ্ট্ৰিক্ট লেভেল GDP এণ্ড প্ৰগ্ৰেছ অফ ফ্লেগশ্বিপ স্কিমছ টু বি মনিটৰ্ড ক্ল'জলি ইয়াতে এটা টুইটো এটা দিয়া আছে টুইটটোত দিছিলে টু ষ্ট্ৰীমলাইন এডমিনিষ্ট্ৰেশ্যনছ উই আৰ লিংকিং এভৰি কনষ্টিটুৱেঞ্চি টু জাষ্ট ওৱান চাৰ্কুল অফিচ উই ৱান্ট টু চিনক্ৰনাইজ বোথ ৰেভিনিউ ৱৰ্ক এণ্ড ডেভেলপমেণ্ট ৱৰ্ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তো তেওঁ এইখিনি কথাই কৈছিলে আৰু ইয়াতে এটা ভিডিঅ' আছে ভিডিঅ'টো প্লে কৰি দিলে শুনিব পাৰিব Every constituency will have one circle. In Assam, we will have 126 circle offices. তো এইখিনি আছিলে কথাখিনি মই জাষ্ট আপোনালোকক এইখিনি দিবৰ কাৰণে বনালোঁ তো আপোনালোকে ইয়াৰ পৰা এটা কথা অনুমান কৰিব পাৰে যে যিহেতু সাৰ্কুল অফিচাৰ এতিয়া দুজন হ'ব ৰেভিনিউ প্লাছ ডেভেলপমেণ্ট আৰু লগতে
ডেপুটি কমিশ্যনাৰ আণ্ডাৰ 3জন এডিশ্যনেল ডেপুটি কমিশ্যনাৰ থাকিব মানে চাৰ্কুল অফিচাৰ কেইজনে এছ ডি অ'ক মানে ৰিপৰ্ট কৰিব এছ ডি অ' কিজনে এ ডি চিক ৰিপৰ্ট কৰিব এ ডি চিয়ে ডি চিক ৰিপৰ্ট কৰিব তো তেনেকৈ হায়াৰকিত এডমিনিষ্ট্ৰেটিভ হায়াৰকিটো আৰু বেছি অলপ বহলাই দিলে তো বেছিকলি বেছি লোৱা হৈছে ইয়াতে মানুহ তো তেনেকৈ ভেকেঞ্চিজ অভিয়াছলি ক্ৰিয়েট হ'ব কাৰণ চাৰ্কুল অফিচাৰখিনি আছাম লেণ্ড এণ্ড ৰেভিনিউ ছাৰ্ভিচৰ আণ্ডাৰত পৰে তো অভিয়াছলি আছাম লেণ্ড এণ্ড ৰেভিনিউ ছাৰ্ভিচৰ কেডাৰো ইয়াতে বাঢ়ি যাব আৰু লগতে এ চি এছ কেডাৰো বহুত ভেকেঞ্চিজ ওলাব তো নেক্সট আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনত এইখিনি ভেকেঞ্চিজ আপোনালোকে দেখা পোৱা যাব এই দুটা ভেকেঞ্চিটো দেখা পোৱা যাবই আছাম চিভিল ছাৰ্ভিচ আৰু আছাম লেণ্ড এণ্ড ৰেভিনিউ ছাৰ্ভিচ আৰু বাকী অন্যান্য আৰু পষ্ট তেনেকৈ ক্ৰিয়েট হ'ব কাৰণ এতিয়া এছ পিখিনিৰো কনফাৰেঞ্চ আছে তো তাতো কিজনী আছাম পুলিচ ছাৰ্ভিচ আৰু তেনেকুৱা কিবা অন্যান্য কেডাৰৰ কথাও চাগে তেওঁ জনাব তো আমি সেইখিনিৰ কাৰণে আমি ৱেইট কৰিব লাগিব বাকী এজ অফ নাও আপোনালোকে এইটোৱে ভাবি লওক যে এ চি এছ আৰু এ এল আৰ এছৰ ভেকেঞ্চিজ ওলাব নেক্সট ইয়েৰৰ কাৰণে তো যিসকলে এইবাৰ প্ৰিলিমছ ক্লিয়াৰ কৰিব নোৱাৰিলে তো আপোনালোকে নিৰাশ হ'ব নালাগে সোনকালে নটিফিকেশ্যন আহি যাব এইটো বছৰ লাষ্টৰ ফালে আপোনালোকে নটিফিকেশ্যন এক্সপেক্ট কৰিব পাৰে অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ মানত বাকী ইমানে আছিলে মই জাষ্ট আপোনালোকক এই নিউজটো দিবৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী মোৰ ভিডিঅ'ছবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপাৰেশ্যন কৰি থাকক সকলোলৈ অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় জয় আই অসম